আয়তীয়ে বিয়া নাম জুৰিছে। নামৰ প্ৰথমখিনি শুনিলে বিয়া যেনেই লাগে, যেন কাৰোবাৰ বিয়াৰ বাবে আয়তীয়ে এনেকৈ ঘাটৰ পৰা পানী তুলিছে। কিন্তু পিছৰখিনি শুনোতেহে গম পালো এয়া প্ৰতিবাদ। কলহত মাটি ভৰাই গীত গাইছে চৌ দিশে। চৰকাৰে এই মাটি ভৰোৱা কাৰ্যসূচীৰ নাম থৈছে অমৃত কলহ। অমৃত কলহৰ জৰিয়তে চৰকাৰৰ উন্নয়ন আৰু শুভকামৰ জয় জয়কাৰ। কিন্তু বিপৰীতে গহপুৰৰ দৃশ্য চাওক, এয়া কোনো অমৃত কলহ যাত্ৰা নহয়। গহপুৰৰ আলুপাৰা পঞ্চায়তৰ ৰতনপুৰ গাঁৱত নাই বিশুদ্ধ খোৱা পানীৰ ব্যৱস্থা। স্থানীয় মহিলাই ৰঙাজান নৈৰ বুকু খান্দি পানীৰ সন্ধান কৰে সদায়। সেই পানী কলহত ভৰাই বিধায়কৰ বিৰুদ্ধে বিয়া নাম জুৰিলে আয়তীসকলে। এয়া আচলতে এক প্ৰতিবাদী কাৰ্যসূচী বিধায়কৰ বিৰুদ্ধে। স্থানীয় বিধায়ক উৎপল বৰাক এই পানীৰে হেনো গা ধুৱাব এইসকল মহিলাই। নিৰ্বাচন আহিবলৈ দিয়ক, উৎপল বৰাক গা ধুৱাম ৰঙাজানৰ পানীৰে। ক্ষুব্ধ মহিলাই ক'লে পানী দিব বুলি কিদৰে ভুৱা আশ্বাস দিছিল বিধায়কে। নিৰ্বাচনৰ সময় চমু চাপি অহাৰ লগে লগে এতিয়া এনেকৈ জনপ্ৰতিনিধিক শিক্ষা দিবলৈ সাজু হৈছে ৰাইজ। গহপুৰৰ পৰা বিশ্বজ্যোতি সেনাপতি, DY365।